এতিয়া ৰাতি কৰি থাকিম পোহৰৰ পূজা, এতিয়া দিন কৰি থাকিম এন্ধাৰৰ প্ৰাৰ্থনা। চাকনা প্লেটৰ এটি মগুমাহত মোৰ জন্ম হৈছিল আৰু গোল্ড ফ্লেকৰ পেকেটত মোৰ নামকৰণ। ৰঙা ষ্টেম্পৰ তলত এটি টেগলাইন যে মই হৃদয়ৰ পক্ষে হানিকাৰক। মোৰ বয়স আৰু চকুৰ পাৱাৰ একেলগেই গুচি গৈছে, যেনেদৰে মথাউৰিৰে পেডেল কোবাই গুচি যায় বেলি, যেনেদৰে উৰি যায় ৰূপালী নেকলেছৰ দৰে এই ধোঁৱা। অকলশৰীয়া হোৱাতকৈ ডাঙৰ নিচা আৰু কি আছে? এই পুৰণি অন্নৰ গুদাম ঘৰবোৰৰ আশে পাশে মোক বিচাৰিছে নেকি? মোক বিচাৰিছে নেকি অভাৰ ব্ৰিজৰ সন্ধিয়া এটিত চুলি উৰুৱাই গৈ থকা চিটি বাছৰ খিৰিকীত? মোকতো পদপথত ভ্ৰমি ফুৰা জাক জাক বেলি ফুলে কোনোদিনে নামাতে, নিদিয়ে মোক দেখি চিনাকি চাৱনীৰ দোল, আৰু নকয় আপুনি গৈ আছে যিফালে আমিও তাৰ পৰাই উভতিলো, অনুগ্ৰহ কৰি আমাৰ খোজবোৰ বুটলি আনক। মই বৰষুণৰ চিটিকনি পৰি জেকা লগা এটা বাছ ষ্টপত ৰ'দলৈ ৰৈ থকা শামুক নহয়। মহেন্দ্ৰ দত্তৰ জাপ জাপ ডিজাইনত জপাই ৰখা ছাতিটো মোৰ লগত নাই। ঘৰ অভিমুখী কোনো নাৰীক মই আজিলৈ সেই ছাতিটো যাচি পোৱা নাই, কাৰণ মই নিসংগ নিচা এটিয়ে সমকামী এন্দুৰৰ দৰে মোক কুটি কুটি খাই ফুৰিছে। য'ত মানুহবোৰে কোনোদিনে কথা বতৰা পাতি বতাহত লগোৱা নাই তাক, তাতেই মই থাকোঁ। এটা খেয়ালি বেলুনৰ গৰ্ভত উৰি ফুৰোঁ। স্পৰ্শৰহিত এটা দিন, চুমাৰহিত এটা ৰাতি সুকলমে পাৰ কৰি দিব বিচাৰোঁ। ভয় কৰোঁ যদি কাৰোবাৰ জৰায়ুৰ ফুল হৈ ফুলো, নিসংগই নিচাটিত মাথো তিল তিলকৈ জি থাকিব খোজো।